Hi guys, good morning. Iya, rati puate aji pura borokhon di dise etia somoy hoise 8:30 aru ekke bar school jua somoyor borokhon di dise aru sokolure diddar hoise iya sao bohut jurke ahise borokhon ja aru sokoloke moi swagatam janaisu mor video tu arambho korisu iya moi agor video dekhaisilu mor harikhon je moi kati thoisilu ekhon moi sampurna kori dilu sador mekhela kori aru iya sao dhuniyake moi poti logai lolu aru ifale moi mekhela khon ready korisu mekhela khonot moi agor sador asil mor notun sadoror pari eta kati mekhelar tolot phulor logot match kori moi silai disu kenekua lagise baru hi guys iya moi ready hoi lolu aru jam mahotor gharoloi কি কাৰণে গৈ আছো মই জনাই আছো বাৰু তেনতে চাই থাকক ভিডিওটো আৰু ইয়া এতিয়া মই গৈ আছো ভিন্দু আহিছিলে নিবলে আৰু মনৰ ছুটি হৈ গল স্কুল একেবাৰে টাকুলৈ লৈছো আৰু ইয়া আহি আহি আমি সেন্টাৰ পালোঁ আহি সেন্টাৰ কিবা এটা লৈ লৈছে ভিন্দুয়ে আৰু ইয়া আমাৰ সেন্টাৰতে ধুনীয়া মন্দিৰ আছে তোমাৰ আছে না কোৱা তুমি দেখাই দিছো আৰু এতিয়া গৈ থাকো বলক Ayo tikla tu sa. I iman dusto. Hai tikla. Yat boy bisa tu sa. Hai. Amon ma. Siapa uniform tu kan Malaysia? Kau jatuh. Kenai jatuh. Oh. Amar tikla tu. Tikla. Akon. Bye bye Didiya. Tikla bye bye Didiya. Eh kalian bye bye Didiya. Bye bye. Itu monta tak sah sa. Iya, aji ahisu dia mahotor ghorole aji mar 11 bosor 12 bosor oh mittu barshiki hoy aji no horu khura ke patise karon ako julai maho deutar bosorikia ase deutar ebosor hobo aru ya bhaiti loratu okuman dangor hoise manhu mongbu dekhi sini pai kintu amak bohut remot pai tothapi ki amar kotha bohut bhal lage aru mon mati se tomar bhaiti hasun ya sa ki dhuniya ke sai thake na tiklu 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 no titilika tumi ate asa tu amar tikla tu boiba pa ni boiba pa ya bye bye didi bye bye oba tiklu dada mon dada চোলা পিন্ধাই দিছে পেন পিন্ধাই দিছে এইয়া ভাইটিয়ে মাতিছে মাতা সিজু বুলি মাতা শুন অতিকে কলা স্প্রিংটো পিন্ধাই দিয়া ভকত সকল এয়া বহিছেহি বেছি ভকত মতা নাই তিনিজনে ভকত আহিছে আৰু এতিয়া পুথি পঢ়িম পাতেকে সকলে আৰু মা নহয় আজি 12 বছৰ হ'ল আৰু মা নহয়কে আমি কেনেকৈ আছো সেইটো আমিয়ে জানো আৰু সকলোৱে তেনেকৈ বুজিব পাৰো আৰু আমাৰ টিকলাটো বহিছে ক্ষমা কৰিবলৈ মা য'তে আছে মা শান্তিত থাকক আৰু মাৰ আশীৰ্বাদ সদায় আমাৰ লগত থাকিবই Oh,
কি দালি খাবে না মসুর আর অকমান দি দে গুটা হবে এয়া বনাইছে মুড়ি ঘন্টা আর এয়া লাবড়া ভাজি রঙালাও আলু চিকা আর ওখানে বনাইছে বডি পটল আলু ভাজি আর এয়া বনাইছে মাছর সবজি আর ওখানে আছে মিষ্টি নেমু এগুলো আছে আর এতিয়া আমি অকমান মই ওলা আহিছো টিকলাটোক লৈ পেলাই টিকলাটোৱে ভিতৰত থাকি বেয়া পায় বাহিৰত তাক এনেকৈ লৈ ফুৰালে সি খুব ভাল পায় আৰু মই লৈ লৈছোঁ তাক আৰু এইফালে প্ৰসাদ দিলিলে আমি খাই আছোঁ এতিয়া প্ৰসাদ মই নাখাওঁ এতিয়া প্ৰসাদ খাই আছোঁ আৰু পুঠি পঢ়া হৈ গ'ল এফালে আছে ভণ্টি হাই কেমেৰাটো একেবাৰে বেয়া হৈ আছে তাই যোৱাকালি আহিলে বাও যোৱাকালি আহিলে মই মনৰ স্কুলৰ কাৰণে আজি আহিছোঁ মই পৰাপক্ষত নকৰোঁৱেই এতিয়া আমি ভাত খাই আছোঁ সকলোৱে আৰু বাকীখিনিয়ে খালে বাৰু আৰু মোৰ ভিডিঅ' আজি ইমানেই আছিলে ভিডিঅ'টো চাই যদি ভাল লাগিলে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।